ছাত্ৰীসকল আজি মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে নৱম শ্ৰেণীৰ অসমীয়া বিষয়টোৰ এইবাৰ ওদালগুৰি জিলাৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম আৰু তোমালোকৰ জিলাটো নিশ্চয় এনেকুৱা ধৰণৰ কুৱেশ্যনৰ পেটাৰ্নবিলাক হ'ব আৰু এই কুৱেশ্যনবিলাকৰ ভিতৰত যিকেইটা কুৱেশ্যন আহিছে তাৰ হয়তো তোমালোকৰ জিলাটো আহিব পাৰে গতিকে তোমালোকে ভালদৰে ভিডিঅ'টো চাবা অসমীয়াৰ ক্ষেত্ৰত যেহেতু তোমালোকৰ এই ইন্টাৰনেল এসেসমেন্টৰ মাৰ্ক নাই গতিকে 3 ঘণ্টাত তোমালোকে কি কৰিব লাগিব 1 নম্বৰৰ প্ৰশ্ন উত্তৰ কৰিব লাগিব আৰু ইয়াতে মই এতিয়া তোমালোকক গুটেখিনি কথা ক'ব কাৰণে চেষ্টা কৰিম এখন হৈছে ওদালগুৰি জিলাৰ নৱম শ্ৰেণীৰ কুৱেশ্যন পেপাৰ এটা চোৱা প্ৰথমতে কি লিখিছে অতি চমুকৈ উত্তৰ দিয়া এটা অতি চমুকৈ উত্তৰ দিয়া মানে হৈছে ইয়াতে এক লাইন বা এটা বা দুটা শব্দৰ ভিতৰতে তোমালোকৰ উত্তৰবিলাক হ'ব হাৰথি পুথিখন কাৰ ৰচনা কোনে ৰচনা কৰিছিল অকল তেওঁৰ নামটো লিখিলে হ'ল কালান্তক মানে কি কোনখন সন্ধিৰ পিছত অসম ব্ৰিটিছৰ অধীনলৈকে যায় এখন বিখ্যাত সন্ধি আছিল সেই সন্ধিখনৰ পিছতে অসমখন ব্ৰিটিছৰ অধীনলৈকে যায় এই উত্তৰবিলাক মই তোমালোকক কৈ নিদু তোমালোকে এইখিনি ভালদৰে চাই লবা তা সমু উত্তৰ দিয়া বুলি কোৱাৰ লগে লগে ইয়াতে তোমালোকৰ কি হ'ব দুটা বা তিনিটা লাইন হ'ব আগতো চোৱা আগৰ আছিল অতি সমু উত্তৰ গতিকে এক লাইন বা দুটা বা তিনিটা শব্দ আৰু সমু উত্তৰ দিয়া বুলি কোৱাৰ লগে লগে ইয়াতে দুটা বা তিনিটা লাইন হ'ব উৰা বাতৰি মানে কি প্ৰাকৃতিক জগত বুলিলে কি বুজা ব্যৱহাৰ প্ৰণালীক কিয় সামান্য কথা বুলি উলাই কৰিব নোৱাৰি এটা এই তিনটা কি বলা সমু উত্তৰ লিখা 3 নম্বৰটো চোৱা তলৰ যিকোনো দুটা প্ৰশ্নৰ উত্তৰ দিয়া যিকোনো দুটা প্ৰশ্নৰ উত্তৰ দিয়া এটা কিমান দিছে 3 * 2 = 6 3 নম্বৰ প্ৰশ্ন বুলি হোৱা লগে মিনিমাম তোমালোকে 1.5 পেজ প্ৰশ্নটোৰ উত্তৰ হ'ব লাগিব নম্ৰতা সজ ব্যৱহাৰৰ অনুপান কথাষাৰৰ তাৎপৰ্য ব্যাখ্যা কৰা প্ৰাকৃতিক জগতৰ গতিবিধিৰ লক্ষ্য কৰিও সময় নিৰূপণ কৰা হয় প্ৰাকৃতিক জগতৰ গতিবিধিবোৰ কি কেনেকৈ এই গতিবিধিবোৰৰ দ্বাৰা সময় নিৰ্ধাৰণ কৰিব পাৰি এইটো সুধিছে অন্ধবিশ্বাস কুসংস্কাৰৰ দ্বাৰা জনসাধাৰণ প্ৰভাৱিত হোৱাৰ তিনিটা কাৰণ লিখা এতিয়া তোমালোকে এনেকুৱা ধৰণে এই কথাখিনি লিখিব লাগিব তোমালোক মাত্ৰ মন কৰিবা যেতিয়া প্ৰশ্ন উত্তৰ কৰিবা মিনিমাম তোমালোকৰ 1.5 পেজ হ'ব লাগিব 4 নম্বৰ প্ৰশ্নটো ডক্টৰ মিনাল কলিতাই ৰচনা কৰা এখন উপন্যাসৰ নাম লিখা মিনাল কলিতা মহোদয় ৰচনা কৰা এখন উপন্যাসৰ নাম লিখিব দিছে 5 নম্বৰ প্ৰশ্নটো চোৱা তলৰ যিকোনো দুটা প্ৰশ্নৰ উত্তৰ লিখা কি কাৰণত সিদ্ধাৰ্থ নিচাসক্ত হৈ পৰিছিল 2 নম্বৰতে আসলতে মন গলে সুখী হ'ব পাৰি জানো নিৰ্মলে কি প্ৰসংগত সিদ্ধাৰ্থক এনেদৰে কৈছিল নিৰ্মলৰ জটিল ৰোগৰ কথা জানি সিদ্ধান্তই কি কৈছিল এয়া 2 নম্বৰকে আছে গতিকে তোমালোকে মিনিমাম 2 পেজ 2 বা 3 লাইন লিখিব লাগিব তাৰ পিছত চোৱা 6 নম্বৰ প্ৰশ্নটো চোৱা তলৰ যিকোনো এটা প্ৰশ্নৰ অতি চমু উত্তৰ লিখা 1 নম্বৰ আছে গতিকে তোমালোকে এক লাইন বা দুটা বা তিনিটা শব্দৰ ভিতৰত লিখিব লাগিব জৈন ধৰ্মৰ প্ৰৱৰ্তক কোন আদিকাব্যৰ ৰামায়ণৰ ৰচয়িতা কোন 7 নম্বৰ আৰ্যসকলৰ পাছত ভাৰতবৰ্ষলৈ অহা দুটা বিদেশী জাতিৰ নাম লিখা 2 নম্বৰ আছে দুটা জাতিৰ নাম লিখিব লাগিব তাৰ 8 নম্বৰটো চোৱা ভাৰতীয় সংস্কৃতি এক সমন্বয়ৰ বস্তু বুজাই লিখা নাইবা ঐক্য স্থাপনৰ ক্ষেত্ৰত সুকুমাৰ কলা আৰু সংস্কৃতিৰ বৰঙনিও উলাই কৰিব নোৱাৰি এই কথাষাৰৰ যুক্তিযুক্ততা চমুকৈ বিশ্লেষণ কৰা 9 নম্বৰ প্ৰশ্নটো চোৱা অতি চমুকৈ উত্তৰ লিখা মানৱ বন্দনা কবিতাটিৰ ৰচক কোন খৌম বস্ত্ৰ পিন্ধি দিব্যক আছে খৌম বস্ত্ৰ শব্দৰ অৰ্থ কি কেনে ছবিক কোনেও ভাল নাপায় অতি চমু উত্তৰ তোমালোকে ইতিমধ্যে মই কেনেকুৱা ধৰণে লিখিব লাগে কৈছো 11 নম্বৰ মানৱ বন্দনা নাইবা গীত আৰু ছবি কবিতাটিৰ সাৰাংশ লিখা মানৱ বন্দনাই তাৰ আগতে এটা প্ৰশ্ন ৰৈ গৈছে শিশুলীলা কবিতাটিৰ ৰচকৰ চমু পৰিচয় এটা কবি পৰিচয় লিখিব দিছে 11 নম্বৰ প্ৰশ্নটো চোৱা মানৱ বন্দনা নাইবা গীত আৰু ছবি কবিতাটিৰ সাৰাংশ বুলি কোৱাৰ লগে লগে কবিতাটোত কি মূল কথা ক'ব গৈছে সেইখিনি লিখিব লাগিব 4 নম্বৰ বুলি কোৱাৰ লগে মিনিমাম তোমালোকৰ 3 পেজ হ'ব লাগিব 12 নম্বৰ তলত যিকোনো এছৰ ব্যাখ্যা কৰা যাক যোগী নাপাৱে ধ্যানত হেনহৰি পলান্ত ভয়ত সদায় চকুৰে দেখা গছ পাতটিও ছবিটিত ভাল হৈ পৰে সদায় কাণেৰে শুনা সৰু কথাটিও গীত হলে প্ৰাণ টানি ধৰে 13 নম্বৰ চোৱা তলৰ যিকোনো দুটা শব্দৰ সন্ধি ভাঙা আৰু জোৰা লগোৱা এটা জোৰা লগোৱা দিয়া নাই ভাঙিব দিছে দুটা
কি তৃষ্ণাতুৰ যথোচিত আৰু পবিত্ৰ তলত যিকোনো দুটাৰ বিয়াক বাক্য সহ সমাসৰ নাম লিখা বিয়াক বাক্য সহ সমাসৰ নাম লিখিব দিছে হৰিহ ৰাধাকৃষ্ণ দম্পতি তলত যিকোনো দুটা শব্দৰ বিপৰীতাৰ্থক শব্দ লিখা পাৰ্থক্য স্থাৱৰ সুন্দৰ তলত যিকোনো দুটা শব্দৰ সমাৰ্থক শব্দ লিখা বেলি চকু সোণ তাৰপিছত খ নম্বৰ গ'ল নম্বৰ চোৱা তলত যিকোনো দুটা শব্দৰ ন আৰু স অৰ্থাৎ নত্ব বৃদ্ধি আৰু সত্ব বৃদ্ধি হোৱাৰ কাৰণ লিখিব দিছে বৰ্ণ ষষ্ঠ বৰ্ষা কণ্টক তলত যিকোনো দুটা শব্দৰ অনুৰূপ শব্দ লিখা মানুহ কিতাপ কলম জুৰীয়া শব্দ কাক বোলে 1 নম্বৰ দিছে এইটো লিখিব লাগিব তাৰপিছত 14 নম্বৰ চোৱা তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা ভাৱ সম্প্ৰসাৰণ কৰা চোৰ গলে বুদ্ধি বৰষুণ গলে জাপি খ নম্বৰ শাৰীৰিক অসুস্থতাৰ বাবে চতুৰ্থ কালাংশ বা পিৰিয়ডৰ পিছত ছুটি বিচাৰি শ্ৰেণী শিক্ষকৰ জৰিয়তে তোমালৈ বিদ্যালয়ৰ প্ৰধান শিক্ষকলৈ বা অধ্যক্ষলৈ এখন আবেদন লিখা 15 নম্বৰ প্ৰশ্নটো কি কৈছে চোৱা তলৰ যিকোনো এটা বিষয় এখন ৰচনা লিখা তোমালোকৰ ৰচনাত 8 নম্বৰ আহে এটো ভালদৰে তোমালোকে চাব লাগিব ৰচনা তোমালোকৰ দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ তোমাৰ জীৱনৰ লক্ষ্য আৰু পৰিৱেশ প্ৰদূষণ এই তিনিখনৰ ভিতৰত এখন ৰচনা লিখাৰ কথা কৈছে গতিকে তোমালোকে 8 নম্বৰ ৰচনাখন ভালদৰে প্ৰেক্টিস কৰিব লাগিব বা চাব লাগিব তোমালোকে 8 নম্বৰ বুলি কোৱাৰ লগে লগে মিনিমাম 5 পেজ মান লিখিব লাগিব 16 নম্বৰ প্ৰশ্নটো চোৱা বৈচিত্ৰ্যময় অসম নামৰ দুটা পাঠত সন্নিবিষ্ট অসমৰ যিকোনো এটা জনগোষ্ঠীৰ সমূহ পৰিচয় দিয়া 17 নম্বৰ তোমাৰ দুটা পাঠত সন্নিবিষ্ট অসমৰ যিকোনো এটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে সমূহকৈ লিখিব লাগিব তাৰপিছত তোমালোকৰ 18 নম্বৰ প্ৰশ্নটো তলৰ যিকোনো তিনিটা প্ৰশ্নৰ উত্তৰ দিয়া সন্মান নামৰ প্ৰবন্ধটি কোনখন পুথিৰ পৰা লোৱা হৈছে কানাই বুলি কাৰ কথা কোৱা হৈছে মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি খ নম্বৰ হৈছে হেমকোষ কি 18 নম্বৰ প্ৰশ্ন তাৰপিছত 19 নম্বৰ প্ৰশ্ন চোৱা শিক্ষকৰ প্ৰতি ছাত্ৰই কিয় মান সৎকাৰ কৰিব লাগে শ্ৰীকৃষ্ণই গোপীৰ মুখত কিয় লৱণোহানি দিছিল 20 নম্বৰ কোন সকল লোক আমাৰ সন্মানৰ পাত্ৰ নাইবা মাক যশোদাই কানাইক লগ পাই কি কথা কৈছিল আৰু কিদৰে স্নেহ প্ৰকাশ কৰিছিল 21 নম্বৰ প্ৰশ্নটো হনুমন্তৰ লংকা দৰ্শন কাব্যাংশ কোনটো কাণ্ডৰ পৰা লোৱা হৈছে চমুটোকা লিখা অংগত নাইবা কাশ্যপ নন্দন মাধৱ কন্দলীয়ে কোন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল তেওঁ কোৰ ৰজা আছিল তাৰপিছত 24 নম্বৰ প্ৰশ্নটো চোৱা হনুমন্তই গধূলি সময়ত দেখা লংকা নগৰীৰ এটি বৰ্ণনা দিয়া নাইবা হনুমন্তৰ লংকা দৰ্শন কাব্যাংশৰ মূল কথাখিনি তোমাৰ নিজৰ ভাষাত লিখা 3 নম্বৰ আছে 25 নম্বৰটো চোৱা তলৰ দুটা বিপৰীতাৰ্থক শব্দ লিখা অৰ্থাৎ বিপৰীত শব্দ লিখিব লাগে উচ্চ আৰু অমৃত এই তলৰ শব্দ দুটাৰ সমাৰ্থক শব্দ লিখা সমাৰ্থক মানে হৈছে একে নিচিনা অৰ্থ বুজোৱা শব্দ বৃক্ষ তৰংগ তলৰ যিকোনো দুটা বিপৰীত লিংগবাচক শব্দ লিখা কোঁৱৰ ককা পুত্ৰ তলৰ যিকোনো তিনিটা শব্দৰ আধুনিক ৰূপ লিখা গুৱা কলেবৰ বিৰাল আৰু দেশন্ত এনেকুৱা ধৰণে ওদালগুৰি জিলাত নৱম শ্ৰেণীৰ অসমীয়া কুৱেশ্যন পেপাৰখন আহিছে মই তোমালোকক কুৱেশ্যন পেপাৰখন তোমালোকলৈকে আগবঢ়াই দিলোঁ তোমালোকে এনেকুৱা ধৰণে এইখন প্ৰেক্টিছ কৰিবা লগতে এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকৰ আহিব পাৰে সেইটো তোমালোকে ঠিক কৰি ল'বা ধন্যবাদ